হাতত রুমালৰ পৰিৱৰ্তে হ্যান্ডকাপ পিন্ধি দৰা আহিল আৰক্ষীৰ গাড়ীত। 12 বছৰে প্ৰেম কৰি জোৰোণৰ দিনাই দৰাৰ অন্তৰ্ধান। 12 বছৰে প্ৰেম কৰি জোৰোণৰ দিনাই দৰা অন্তৰ্ধানৰ এক ঘটনা সংঘটিত হৈছিল চতিয়াত। এই ঘটনাই ৰাজ্যজুৰি সকলোকে হতবাক কৰি তুলিছিল, কিয়নো 12 বছৰীয়া প্ৰেমৰ সম্পৰ্ক কাৰো বাবেই মুখৰ কথা নহয়। জোৰোণৰ আগদিনা গহনা আনিবলৈ যোৱাৰ পৰা নিৰুদ্দেশ হৈ পৰিছিল চতিয়াৰ হলাল গাঁৱৰ দৰা নয়নমণি শইকীয়া। দৰাঘৰীয়া জোৰোণ দিবলৈ নহাৰ বাবে চতিয়া থানা পালেহি কইনা ঘৰৰ মানুহ। দিছিল দৰাৰ বিৰুদ্ধে এজাহাৰ। কইনাঘৰৰ এজাহাৰৰ ভিত্তিতেই আৰক্ষীয়ে নিৰুদ্দেশ দৰাৰ সন্ধানত নামি পৰে। অৱশেষত নিৰুদ্দেশ হৈ থকা দৰাজন আহিল যদিও বৰৰ ৰূপত নহয়, আছামী হিচাপেহে আহিল। হাতত ৰুমালৰ পৰিৱৰ্তে পিন্ধিব লগা হ'ল হেণ্ডকাফ। তাকো আৰক্ষীৰ গাড়ীত আৰক্ষী থানালৈ। পলায়ন কৰি থকা নয়নমণিক বৃহস্পতিবাৰে গুৱাহাটীত আটক কৰে আৰক্ষীয়ে। শুকুৰবাৰে চতিয়া আৰক্ষীয়ে বিশ্বনাথ সদৰ থানালৈ আনে নয়নমণিক। বিয়লি ভাগত ন্যায়িক দণ্ডাধীশৰ ওচৰত হাজিৰ কৰাই দৰা নয়নমণি শইকীয়াক। ইফালে চতিয়া ৰেল ষ্টেচনৰ পৰা চতিয়া আৰক্ষীয়ে উদ্ধাৰ কৰিছে পলায়ন কৰাৰ সময়ত নয়নমণিয়ে ব্যৱহাৰ কৰা বাইকখন। আৰক্ষীয়ে প্ৰদান কৰা ভাষ্য অনুসৰি ধনৰ অভাৱত পলায়ন কৰিছিল চতিয়াৰ দৰা নয়নমণি শইকীয়াই।